আজি আমাৰ চাৰিটা ৰাজনৈতিক দল কংগ্ৰেছ এফ চি পি আই এম আৰু ৰাইজৰ দলৰ মাননীয় বিধায়কসকলৰ উপস্থিতিত আমাৰ কংগ্ৰেছ দলৰ দলপতি দেৱব্ৰত শইকীয়াৰ সভাপতিত্বত আমি এখন সভা অনুষ্ঠিত কৰোঁ। সভাত আপোনালোকে দেখিছে যে আমাৰ এ আই ডি এফ দলৰ দলপতি বিধানসভাৰ দলপতি শ্ৰীযুত হাফিজ বছিৰ আহমেদ কাশ্মীৰ ডাঙৰীয়া আৰু তেওঁলোকৰ উপদলপতি আমিনুল ইছলাম ডাঙৰীয়া, আমাৰ চি পি আই এম দলৰ মাননীয় বিধায়ক তথা দলৰ নেতা মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া, ৰাইজৰ দলৰ মাননীয় সভাপতি তথা মাননীয় বিধায়ক অখিল গগৈ ডাঙৰীয়া প্ৰমুখ্যে আমাৰ দলৰ এই 25গৰাকী বিধায়ক আৰু বাকীকেইটা দলৰো আটাইকেইসকল বিধায়ক উপস্থিতত আমি এটা আলোচনা কৰোঁ। আৰু বিশেষকৈ আমি এখন কমিটি আজি গঠন কৰিছোঁ চাৰিটা দলৰ মিলি, দেৱব্ৰত শইকীয়া সভাপতি, ৰকিবুল হুছেইন ডাঙৰীয়া, হাফিজ বছিৰ আহমেদ কাশ্মীৰ ডাঙৰীয়া, আমিনুল ইছলাম ডাঙৰীয়া, মনোৰঞ্জন ডাঙৰীয়া, গগৈ ডাঙৰীয়া আৰু ৰিপুণ বৰা ডাঙৰীয়া সদস্য, আৰু আমাৰ দলৰ জ্যেষ্ঠ বিধায়ক ভৰতনাথ ডাঙৰীয়াক আহ্বায়ক হিচাপে লৈ অহা 31 তাৰিখলৈকে ৰাজ্যসভাৰ নিৰ্বাচন সম্পৰ্কত মাননীয় বিধায়কসকলৰ বিভিন্ন ৰাজনৈতিক কৌশল আৰু বিভিন্ন আলোচনাৰ ক্ষেত্ৰত এই কমিটিখনে নেতৃত্ব বহন কৰিব। দেখিছোঁ যে অসমৰ এটা হষ্টিডিঙৰ পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে, অসমৰ ৰাজনৈতিক কলুষিত কৰিবৰ কাৰণে, বিৰোধীৰ বিৰুদ্ধে এটা ভাবুকি সৃষ্টি কৰিবৰ কাৰণে আমাৰ দলৰ পৰা নিলম্বিত হৈ থকা বিধায়ক এজনৰ ঘৰত গৈ তেখেতে ঘোষণা কৰিছে যে সেই বিধায়কজনে বিজেপি প্ৰাৰ্থীক ভোট দিব। এইটো হষ্টিডিঙৰ দৰে এটা অপৰাধ ভাৰতীয় সংবিধানৰ প্ৰতি ভাবুকি, গণতন্ত্ৰৰ প্ৰতি ভাবুকি আনিছে। আৰু সেইকাৰণে আমি আমাৰ চাৰিওটা ৰাজনৈতিক দলে মিলি গণতন্ত্ৰক গণতান্ত্ৰিকভাৱে আৰু ন্যায়িকভাৱে আমি কঠোৰতম ব্যৱস্থা ল'বৰ কাৰণে সিদ্ধান্ত লৈছোঁ। এই সভাখনৰ পাছত আমাৰ কমিটিখনে আলোচনা কৰি সেই সম্পৰ্কত ধৰণৰ আইনগত ব্যৱস্থা আৰু গণতান্ত্ৰিক ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এই কমিটিখনে আজি ৰাতিৰ ভিতৰত চূড়ান্ত কৰিব। আৰু আমাৰ প্ৰাৰ্থী ৰিপুণ বৰা ডাঙৰীয়াৰ প্ৰতি বিধায়কসকলৰ আৰু আমাৰ নেতাসকলৰ যি বক্তব্য, মই দলৰ সভাপতি হিচাপে গৌৰৱান্বিত যে প্ৰত্যেকখন ৰাজনৈতিক দলৰ নেতা আৰু মাননীয় বিধায়কসকলে একেমুখে স্বীকাৰ কৰিছে যে ৰিপুণ বৰা ডাঙৰীয়া অসমীয়া ৰাইজৰ, অসমীয়া মানুহৰ শক্তিশালী কণ্ঠ হিচাপে ইতিমধ্যে ৰাজ্যসভাত তেখেতৰ এটা প্ৰতিষ্ঠা লাভ কৰিছে। শেহতীয়াকৈ বিভিন্ন তথ্যভিত্তিক ৰিপুণ বৰা ডাঙৰীয়াৰ যি ৰাজ্যসভাৰ মজিয়াত বক্তব্য আছিল, সেই বক্তব্যই ৰাষ্ট্ৰজুৰি এটা সুনাম ৰিপুণ বৰা ডাঙৰীয়াই কঢ়িয়াবলৈ সক্ষম হৈছে। গতিকে সকলো বিৰোধী ৰাজনৈতিক দলৰ মাননীয় বিধায়কসকলৰ যি তেখেতৰ প্ৰতি অফুৰন্ত মৰম আৰু স্নেহ, সেয়াই তেখেতৰ জয়ৰ মূল শক্তি হ'ব। আৰু কালিলৈ আপোনালোকে দেখিব যে তেখেতে 11 বজাত যি মনোনয়ন পত্ৰ ছাবমিট কৰিব, লগত আমাৰ মাননীয় 43গৰাকী বিধায়ক আৰু চাৰিওটা ৰাজনৈতিক দলৰ জ্যেষ্ঠ নেতাকৰ্মী দিয়াৰ সিদ্ধান্ত লৈছোঁ।